নমস্কার চক্রবহু মর্জিয়ালৈ আপোনালোক আটাইকে স্বাগতম জানাইছো আৰম্ভ কৰিবলৈ লৈছো আজিৰ অনুষ্ঠান আজি আমন্ত্ৰণ কৰি আনিছো আপোনালোক আটাইৰে পৰিচিত অসমৰ বিশিষ্ট ঔপন্যাসিক সাহিত্যিক ডক্টৰ ৰীতা চৌধুৰী চৌধুৰী ডাঙৰী আনি আপোনাক স্বাগতম জানাইছো চক্রবেহু মজিয়ালৈ শ্ৰোতা দৰ্শক ৰীতা চৌধুৰীৰ সৈতে কথা পাতিম উপন্যাসৰ কথা পাতিম সাহিত্য জগতৰ কথা পাতিম আৰু বহু কথা পাতিম কিন্তু তাৰ আগতে ৰীতা চৌধুৰীৰ সম্পৰ্কে আমাৰ চমু প্ৰতিবেদন চাই লওঁ এফালে 1960 চনৰ 20 আগষ্টত অৰুণাচল প্ৰদেশৰ টিৰাপত জন্ম হৈছিল ৰীতা চৌধুৰীৰ আপাৰ হাফলং প্ৰাথমিক বিদ্যালয়ৰ পৰা স্কুলীয়া শিক্ষা সাং কৰিছিল ৰীতা চৌধুৰীয়ে মাৰ্ঘেৰিটা পাব্লিক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈছিল তেওঁ পৰৱৰ্তী সময়ত ৰাজনীতি বিজ্ঞান আৰু অসমীয়া সাহিত্যত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল চৌধুৰীয়ে সমসাময়িকভাৱে আইনৰ ডিগ্ৰী আৰু পিএইচডি ডিগ্ৰীও লাভ কৰিছিল মেধাৱী ছাত্ৰী ৰীতা চৌধুৰীয়ে ছবছৰীয়া অসম আন্দোলনৰ সময়ছোৱাত জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সক্ৰিয় নেত্ৰী আছিল তেওঁ বিদেশী বহিষ্কাৰৰ আন্দোলনত দুবাৰকৈ গুৱাহাটী আৰু ডিব্ৰুগড় কাৰাগাৰত কাৰাবাস খাটিছিল তেওঁ বৰ্তমান অসমীয়া সাহিত্যৰ এগৰাকী প্ৰতিষ্ঠিত সাহিত্যিক ৰীতা চৌধুৰী তেওঁৰ প্ৰথম উপন্যাস আছিল অবিৰত যাত্ৰা 1981 চনত লিখা অবিৰত যাত্ৰাৰ বাবে অসম সাহিত্য সভাৰ বঁটাও লাভ কৰিছিল তেওঁ তেওঁৰ অনন্য সৃষ্টিৰ ভিতৰত উল্লেখনীয় হ'ল দেউলাংখুই আৰু মাকাম শেহতীয়াভাৱে তেওঁ লিখি উলিয়াইছে উপন্যাস মায়াবৃত্ত 2008 চনত সাহিত্য একাডেমীৰ বঁটা লাভ কৰা লেখিকাগৰাকীয়ে অসম সাহিত্য সভা বঁটা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা বঁটাও লাভ কৰিছে ঔপন্যাসিকৰ উপৰিও ৰীতা চৌধুৰী এগৰাকী যশস্বী কবিও তেওঁৰ উল্লেখযোগ্য কাব্য সংকলন হ'ল সুদূৰ নক্ষত্ৰ বনৰীয়া বতাহৰ সুহুৰি অলপ পোহৰ অলপ এন্ধাৰ ইত্যাদি প্ৰাক্তন মন্ত্ৰী অসম গণ পৰিষদ দলৰ প্ৰাক্তন সভাপতি চন্দ্ৰমোহন পাটোৱাৰীৰে বিবাহ পাশত আবদ্ধ হোৱা ৰীতা চৌধুৰী পেছাত কটন কলেজৰ এগৰাকী জ্যেষ্ঠ অধ্যাপিকা প্ৰাইম নিউজে সুসাহিত্যিকগৰাকীৰ সুস্বাস্থ্য কামনা কৰিলে ইমান সময় আমি চালোঁ ৰীতা চৌধুৰী সম্পৰ্কীয় আমাৰ চমু প্ৰতিবেদন আমি আলোচনালৈ আহোঁ আলোচনা আৰম্ভ কৰোঁ মই আপোনাৰ পৰা প্ৰথমতে সাহিত্যৰ কথালৈ যাম কিন্তু তাৰ আগতে অকণমান উভতি চাব খুজিছোঁ জীৱনৰ প্ৰাৰম্ভণিৰ কোনো এটা সময়ত কাৰোবাৰ কাম কাজৰ প্ৰতি আকৃষ্ট হৈ বা জীৱনৰ এটা লক্ষ্য স্থিৰ কৰি সাধাৰণতে মানুহে নিজৰ জীৱনৰ কৰ্মক্ষেত্ৰ এখন সম্পৰ্কে চূড়ান্ত সিদ্ধান্ত এটা লয় আপুনি সাহিত্য জগতত একাণপতীয়াকৈ কাম কৰিম বুলি কেতিয়া আৰু কিয় থিৰাং কৰি লৈছিল সাহিত্য জগতলৈ মই আহিছোঁ আনুষ্ঠানিকভাৱে 81 চনৰ এইখিনি সময়ত কিন্তু মই তাক আজি যেনেকৈ মই কলমটো যেনেকৈ লৈছোঁ তেনেকৈ তেতিয়া লোৱা নাছিলোঁ ভবাও নাছিলোঁ বোধ কৰোঁ 91ৰ পিছত 91 চনমানৰ পিছৰ পৰা লাহে লাহে মই সেইখিনি মই বহুত ভাবিবলৈ আৰম্ভ কৰিছিলোঁ মোৰ কৰিবলগীয়া কি আছে বা মই কোনটো বাট ল'ম 91 চনমানৰ পৰা লাহে লাহে এটা মনৰ সিদ্ধান্তলৈ আহিল মোৰ মই আচলতে মানুহৰ মাজতে আছিলোঁ সদায় আৰু মানুহৰ মাজৰ পৰা মই যিটো মৰম পাইছিলোঁ মই ভাবোঁ যে মই সদায় ভাবিছিলোঁ যে সেইটোখৰে মোৰ ঠাই মানুহৰ মাজলৈকে মই যাব লাগিব কিন্তু মই বহুত দীঘলীয়া সময় মানুহৰ পৰা মই আঁতৰি আছিলোঁ তাৰপিছত যেতিয়া মই সিদ্ধান্ত ল'লোঁ যে মানুহৰ মাজলৈ মই উভতি যাম মানুহৰ কাৰণে কাম কৰিম তেতিয়া মই বাট হিচাপে মোৰ কলমটোকে মই তুলি ল'লোঁ আৰু 95 চনৰ পিছৰ পৰা লাহে লাহে সিদ্ধান্তটো এটা সময়ত এটা শেষলৈ ভালদৰে সিদ্ধান্তটো ল'লোঁ আৰু 95ৰ পিছৰ পৰা আচলতে মই বহুত ভালকৈ কাম কৰিছোঁ আৰু লাহে লাহে মোৰ সময় লাগিছে কামটোলৈ আহোঁতে পিছলৈ তাৰ গতিটো অকণ বৃদ্ধি পাইছে কিন্তু মিছন হিচাপে বা মই এটা পথ হিচাপে মই ইয়াক লোৱা 91 চনমানৰ পিছৰ পৰাহে লাহে মই আহিছিল আপোনাৰ জন্ম হৈছিলে অৰুণাচল প্ৰদেশত আপুনি ডাঙৰ দীঘল হৈছে হাফলং মাৰ্ঘেৰিটাৰ দৰে ঠাইৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত আপোনাৰ কৰ্মস্থলী বৰ্তমান গুৱাহাটী আৰু আপুনি সংসাৰ কৰিছে ৰাজ্যৰ এজন ৰাজনৈতিক নেতাৰ সৈতে চন্দ্ৰমোহন পাটোৱাৰী জীৱনৰ এই বৈচিত্ৰতাত আপুনি নিজে কি বিচাৰি পাইছে কেনে অনুভৱ হয় আজি আপোনাৰ সেই বৈচিত্ৰপূৰ্ণ পৰিক্ৰমাৰ পাত লুটিয়াই যদি চাই কেনেকুৱা অনুভৱ হ'ল চাবলৈ গ'লে মোৰ জীৱনটো বহুত দীঘলীয়া বুলিয়ে ক'ব লাগিব যদি যদি অভিজ্ঞতা আৰু বৈচিত্ৰ ফালৰ পৰা চাই এনেধৰণৰ মই অনেক ঠাইৰ মাজেৰে বা অন্য বিচিত্ৰ অভিজ্ঞতাৰ মাজেৰে আহি মই আজি ইয়াত উপস্থিত হৈছোঁ মোৰ কাৰণে খুব মই যদি ভাবোঁ যে মোৰ অভিজ্ঞতাসমূহ ভাল বা বেয়া তেনেকৈ বিচাৰ নকৰোঁ
বর্ণাঢ্য অভিজ্ঞতাখিনি মোক বহুত শিকাইছে, মই বহুত ভিতৰত মই ঐশ্বৰ্যশালী হৈছোঁ। যদি মোক আজি কয় যে মোৰ অনুভৱৰ কথা আজি ক'ব বিচাৰে, তেতিয়াহ'লে মই সৰু শান্ত চহৰ এখনলৈকে উভতি যাবলৈ মই বিচাৰিম। তাতে থাকিবলৈ মই সৰু শান্ত সৰু নৈ থকা সৰু চহৰ তেনেকুৱা ঠাইলৈ, পাহাৰীয়া চহৰ যদি হয়, তালৈকে মই ধৰি লওক মোৰ জীৱনটো মোক কটাবলৈ মোক যদি এটা মোক যদি দিয়ে যে মোক হাতত মোৰ সুবিধা আছে, সৰু শান্ত চহৰত মই শান্তিৰে থাকিবলৈকে মই ভাল পাম। ঐতিহাসিক অসম আন্দোলনৰ কালত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেত্ৰী হিচাপে আপুনি আন্দোলনৰ সৈতে জড়িত হৈ পৰিছিল বেছ সক্ৰিয়ভাৱে। কিছুদিনলৈ হ'লেও আপুনি কাৰাবন্দীৰ জীৱন অতিবাহিত কৰিছে, দুবাৰ আপুনি কাৰাবাস খাটিছে। কিন্তু আজি যেতিয়া আপুনি সেই দিনবোৰলৈ উভতি চায় আন্দোলনৰ সময়ৰ, কি অনুভৱ কৰে আপুনি? আন্দোলনে আমাক কি দিলে আৰু কি নিদিলে, তাৰ হিচাপ কৰিলে কেনেকুৱা ভাৱ হয়? দুটা ইয়াত কথা আছে, এটা হ'ল দিয়া নিদিয়া হিচাপৰ কথাটো পিছলৈ আহিব। যদি মোৰ অভিজ্ঞতা হিচাপে এটা মই এটা গণসংগ্ৰামৰ এটা মই অংশীদাৰ হ'ব পাৰিছোঁ, তাৰ কাৰণে মই সদায় গৰ্ব অনুভৱ কৰোঁ। মোৰ কোনো ধৰণৰ অনুতাপ নাই। আৰু সেই এটা গণ আন্দোলনৰ সামাজিক আন্দোলনৰ মাজত মই জড়িত সোমাই যোৱাৰ কাৰণে মই এখন বৃহত্তৰ পৃথিৱী এখনৰ মই বাসিন্দা হ'ব মই পাৰিছিলোঁ। বৃহত্তৰ পৃথিৱী এখন মোৰ চিনাকি হৈছিল। মই বহুত ডাঙৰ কথা শিকিছিলোঁ। সেইটো মই সেই মোক আনন্দিত কৰে। সেই অভিজ্ঞতাসমূহে মোক ঋদ্ধ কৰিছে। মই খুব সৌভাগ্য বুলি ভাবোঁ মোৰ কাৰণে এইটো যে মই তেনে দিনবিলাকৰ মাজেৰে মই পাৰ হ'ব পাৰিছিলোঁ। আৰু যদি ফলাফলৰ প্ৰশ্নটো আহে তেতিয়া বিষাদটো আছে, আমাৰ সকলোৰে যেনেকৈ আমাৰ আশাভংগ সকলোৰে হৈছে, তেনেকৈ আশাভংগৰ যন্ত্ৰণা মোৰো আছে, একেটাই। সেইটো আমি সকলোৱে জনা কথা। অসম আন্দোলনৰ কথা পাতিছোঁ, অসম আন্দোলনৰ পৰৱৰ্তী পৰ্যায়ত আন্দোলনৰ পৰিণতিতে হওক বা অন্য কাৰণতে হওক, আন্দোলনৰ সেই সময়ৰ নেতৃত্বই এটা ৰাজনৈতিক দল গঠন কৰিলে অসম গণ পৰিষদ, আৰু চৰকাৰো গঠন হ'ল দুবাৰকৈ অসমত। 855 শ্বহীদৰ ত্যাগক সেই দলটোৱে, অসম গণ পৰিষদ দলে আৰু সেই দলৰ নেতৃত্বত উপৱিষ্ট যিসকল আছিলে তেওঁলোকে এক প্ৰকাৰ নচ্ছাদ কৰিলে নেকি, সেই ত্যাগক পাহৰি পেলালে নেকি, সেই কথা আপোনাৰ কেতিয়াবা অনুভৱ হয় নেকি? এই বিষয়টো ইতিমধ্যে বহুত সকলোৱে বিভিন্ন মতামত আগবঢ়ায়। আমি সকলোৱে জানো যে সেই দিনবোৰ কেনে আছিল। অসম আন্দোলনৰ এটা পৰিসমাপ্তি ঘটিছে, পৰৱৰ্তী পৰ্যায়ত এখন ৰাজনৈতিক মঞ্চ এখন গঠন হৈছে। সেই ৰাজনৈতিক মঞ্চখনত বিভিন্ন দল সংগঠনৰ মানুহে গঠন কৰা এখন মঞ্চ, আৰু বেছিভাগেই ৰাজনৈতিক ক্ষেত্ৰখনত নবীন, প্ৰথম তেওঁলোকে পদক্ষেপ আগবঢ়াইছে। আজি মই অসম আন্দোলনকাৰী হিচাপে মোৰ দৃষ্টিভংগী আৰু এজন আজি মই বয়স্ক আৰু জীৱন অভিজ্ঞ বা সমাজ অভিজ্ঞ মানুহ হিচাপে মোৰ দৃষ্টিভংগীৰ মাজত অলপ পাৰ্থক্য থাকিব। আন্দোলনকাৰী হিচাপে মই যিমানখিনি বিষাদগ্ৰস্ত বা মই যিমানখিনি মই হতাশ হওঁ, কিন্তু যদি আজি মই এজন বিশ্লেষক হিচাপে বা এজন অন্য দৃষ্টিকোণৰ পৰা যদি মই চাওঁ, তেতিয়াহ'লে মই সেই জটিল বিন্যাসটো, দলটো জটিল বিন্যাস, সেই সময়ৰ যিটো ব্যৱস্থা বা ৰাজনৈতিক ছিষ্টেমটো, এই সকলো মিলি বা সেই মানুহখিনি যিটো ৰাজনৈতিক প্ৰশিক্ষণ, তেওঁলোকৰ যিটো দাৰ্শনিক প্ৰশিক্ষণ, সেই সকলো ফালৰ পৰা এটা জটিল এটা ব্যৱস্থা এটাৰ ভিতৰত তেওঁলোকে, মই ভাবোঁ যে তেওঁলোকে খোপনি ৰাখিব নোৱাৰিলে। তেওঁলোকৰ মাজত ঐক্যৰ অভাৱ আছিল বা এইটো বহুত দীঘলীয়া আলোচনাৰ বিষয়। গতিকে মই বিষাদৰ প্ৰশ্নটো মই বাদ দি মই ক'ম যে ইয়াৰ বহুত ধৰণৰ বিশ্লেষণৰ প্ৰয়োজন আছে যে কিহৰ কাৰণে তেনে হ'ল। আৰু এই মই ভাবোঁ যে আমাৰ কাৰণে সেইটো খুব দুখৰ কথা। আমি তেওঁলোকে যদি কৰিব পাৰিলেহেঁতেন, সঠিক নেতৃত্ব দিব পাৰিলেহেঁতেন, সমাজখন আমাক ভালকৈ গঢ় দিব পাৰিলেহেঁতেন, তেতিয়াহ'লে আজি দিনটোত আমি ইয়াতকৈ আৰু উজ্জ্বলতৰ এখন ক্ষেত্ৰত আমি নিজক প্ৰতিষ্ঠা কৰিব পাৰিলেহেঁতেন। আমি এটা ইয়াতকৈ নিৰাপদ আজি যিটো পৰিস্থিতি তাতকৈ বেলেগ হ'লহেঁতেন নিশ্চয়। আপুনি ৰাজনীতি বিভাগৰ ৰাজনীতি বিজ্ঞানৰ এগৰাকী প্ৰবক্তা, সেয়ে মই আপোনাৰ পৰা জানিবলৈ পালে ভাল পাম যে শেহতীয়া দুটা দশকত অসমৰ আমাৰ যিখন ৰাজ্য, অসমৰ ৰাজনৈতিক যিটো উত্থান পতন, সেই সম্পৰ্কে আপোনাৰ ব্যক্তিগত বিশ্লেষণ কি? এইটো মই এতিয়া পটকৈ ক'বলৈ খুব দিগদাৰ, কিন্তু মই যিটো দেখিছোঁ যে সামগ্ৰিক যিটো আজি বিশ্বায়নৰ প্ৰভাৱ আৰু যিটো ভোগবাদী চিন্তাধাৰা, সেই ভোগবাদী চিন্তাৰ বা আজিৰ দিনটোত ভোগবাদী দৰ্শনে বা আজি যিটো চিন্তাধাৰাই সমাজখনৰ বা যিটো সামগ্ৰিক সমাজখন ৰাজনৈতিক ক্ষেত্ৰখন তাতকৈ দূৰত নহয়। আৰু আজিৰ দিনটো ৰাজনৈতিক ক্ষেত্ৰখনে আমাৰ
যিবোৰ সঠিক আমাৰ প্ৰমূল্য আছিল প্ৰমূল্যসমূহৰ পৰা আঁতৰি লাহে লাহে অন্য সমাজৰ অন্যান্য ক্ষেত্ৰসমূহৰ দলে ভোগবাদৰ পিনেই গতি কৰিছে, সেইটো আমাৰ কাৰণে অলপ দুৰ্ভাগ্যজনক কথা বুলি মই বিবেচনা কৰোঁ। এতিয়া অন্য এটা প্ৰশ্নলৈ আহিছোঁ, ইমান ব্যস্ততা, শিক্ষকতাৰ দৰে মানসিক চাপপূৰ্ণ পেচাত থাকি আপুনি কেনেকৈ সাহিত্য চৰ্চাৰ বাবে সময় উলিয়াবলৈ সক্ষম হয়? মাজে মাজে কোনোবা এটাৰ লগত কেতিয়াবা অন্যায় কৰা যেন ভাৱ হয় নেকি আপোনাৰ? হয় মোৰ হয় কি মই অকল শিক্ষক হিচাপে নহয়, ক'ৰবাত হয়তো মই অন্যান্য ভূমিকাসমূহতো কেতিয়াবা মই ভাবোঁ যে মই ক'ৰবাত হয়তো মই ন্যায় দিব পৰা নাই। বিশেষকৈ মানে শিক্ষক হিচাপে মই যিমানখিনি মই দিব পাৰিব লাগিছিল মই ভাবোঁ মোৰ ভাৱ হয় যে তাত সিমানখিনি মই বোধ কৰিব পৰা নাই। ইয়াতকৈ মই আৰু বেছি দিব লাগিছিল, মোৰ ছাত্ৰ ছাত্ৰীসকলে মোতকৈ ইয়াতকৈ বেছি আশা কৰিছিল আৰু হয়তো মই ইয়াতকৈ বেছি দিব পাৰিলোহেঁতেন। কিন্তু মোৰ ইমানখিনি মোৰ কিছুমান আৰু ইয়াতকৈ অন্যান্য দায়িত্ব, বিশেষকৈ মই এইটো মই যদি আনি নিলিখোঁ তেতিয়াহ'লে মোক কোনো একো নক'ব। কিন্তু মই ভাবোঁ যে লিখাটো এটা বৃহত্তৰ স্বাৰ্থৰ কাৰণে মই কলমটো লোৱাটো প্ৰয়োজন বুলি মই অনুভৱ কৰিছোঁ। সেই বৃহত্তৰ স্বাৰ্থটোৰ কাৰণ ছাৰ্ভ কৰিবলৈ যাওঁতে ক'ৰবাত মই মাতৃ হিচাপে, মই ক'ৰবাত পত্নী হিচাপে, গৃহিণী হিচাপে আৰু মোৰ শিক্ষক হিচাপেও মই ক'ৰবাত হয়তো মই মোৰ ভূমিকাসমূহক সম্পূৰ্ণ ন্যায় মই বোধ কৰি দিব পৰা নাই কেতিয়াবা। সেইকাৰণে আপুনি হতাশা বা দুখত মই দুখ পাওঁ বা মই ক'ৰবাত হয়তো মই সেইটো কাৰণে মই নিজকে হয়তো মই অপৰাধ সামান্য অপৰাধবোধো মই কেতিয়াবা অনুভৱ কৰোঁ। মই নকওঁ যে মই সম্পূৰ্ণ মই অপৰাধবোধত মই বহুত কষ্ট পাইছোঁ, কিন্তু মই ক'ৰবাত মোৰ এটা অপৰাধবোধ মোৰ আছে যে আজি মই ইয়ালৈ মই এইখিনি সময়ত আহিছোঁ, অন্য এগৰাকী মাক হয়তো এইখিনি ঘৰত থাকিব, ল'ৰা ছোৱালী পঢ়োৱাত সহায় কৰিব, কিন্তু আজি মই এই মঞ্চত ইয়াত আছোঁ, আজি মই ষ্টুডিঅ' মজিয়াত আছোঁ, মই এইখিনিতে মই ক'ৰবাত আপোচ কৰিব লগা হৈছে। সেইবোৰ কথাত মই ভাবোঁ যে ক'ৰবাত মই কেতিয়াবা সঠিক ভূমিকা পালন কৰাত মোৰ কিছুমান মোৰ অলপ মই হয়তো অসুবিধা পাওঁ। সাহিত্যৰ মাজলৈ আহিব খুজিছোঁ এতিয়া। অসমীয়া সাহিত্য ক্ষেত্ৰলৈ আপোনাৰ অৱদান অনস্বীকাৰ্য। দেওলাংখুই, মাকাম, এই সময় সেই সময় আৰু শেহতীয়া প্ৰকাশ মায়াবৃত্তসহ 14খন উপন্যাস, মই যদি ভুল কৰা নাই 14খন উপন্যাস, আপোনাৰ 4খন কবিতা পুথিসহ ভালেমান মৌলিক সৃষ্টিৰে আপুনি সাহিত্যৰ অসমীয়া সাহিত্যৰ ভঁৰালটো চহকী কৰিছে। কিন্তু এটা কথা প্ৰকাশ পাইছে, মায়াবৃত্তৰ উন্মোচনীৰ দিনাই এইখনেই আপোনাৰ শেষ উপন্যাস বুলি আপুনি নিজে ইংগিত দিয়া বুলি সংবাদ মাধ্যমত প্ৰকাশ পাইছে, কিয় হঠাৎ সিদ্ধান্ত? হঠাৎ সিদ্ধান্ত এইটো নহয়, এইটো মোৰ শেষ উপন্যাস আচলতে ঠিক পোনপটীয়া অৰ্থত শেষ উপন্যাস বুলি ল'লে বোধ কৰোঁ ইমান সঠিক নহ'ব। মই উপন্যাসখন যেতিয়া লিখিবলৈ লৈছিলোঁ তাৰ আগতে মোৰ মনলৈ এটা ভাৱ আহিছিল, যদি মোৰ আজি সকলোৱে নিজৰ জীৱনত অনেক অভিজ্ঞতা হয়, বহুত কথা শিকে, বহুত কথা জানে বুজে, তাৰে সকলো কথা মানুহৰ কাৰণে প্ৰয়োজনীয় নহয়, সমাজৰ কাৰণে প্ৰয়োজন নহ'ব পাৰে, কিন্তু আমি কিছুমান জীৱনত এনে কথা শিকোঁ যিটো হয়তো মানুহৰ কল্যাণত লাগিব পাৰে, সমাজৰ কামত লাগিব পাৰে। সেই কথাখিনি যিখিনি মই শিকিলোঁ, আজি মই যিখিনি ক'ম হয়তো মই আজিৰ পৰা আৰু 20 বছৰ পিছতো মই একেখিনি কথাকে ক'ম। যদি মই ক'ব নোৱাৰোঁ, মানুহৰ জীৱনৰ কথা কোনেও ক'ব নোৱাৰে, যদি মই ক'ব নোৱাৰোঁ, যিহেতু মই আজিৰ দিনটোত মই সক্ষম, মই লিখিবলৈ সক্ষম, প্ৰকাশ কৰিবলৈ মই সক্ষম, মোৰ সৃষ্টিশীলতা আজিৰ দিনটোত মোৰ ঠিকে আছে, মই ভাবিছোঁ যে এইখন কিতাপ যদি মই শেষত যিখন মই কিতাপ লিখিলোহেঁতেন যে মই জীৱনৰ পৰা কি বুজিলোঁ, বা যিহেতু মই এইটো নহয় এইখন মোৰ যে আত্ম মোৰ জীৱনেৰে কাৰো কোনো কামত নালাগে, কিন্তু মই শিকা কথাখিনি কাৰোবাৰ কামত লাগিব পাৰে, সেইকাৰণে যিটো মই পিছলৈ লিখিম সেইটো মই আজি লিখিছোঁ, সেইকাৰণে এইখন মই শেষ উপন্যাস বুলি ধৰি লৈ কামটো কৰিছোঁ। হয়তো মই ইয়াৰ পিছত আৰু কেতিয়াও লিখিব নোৱাৰিবও পাৰোঁ, আৰু যদি মই লিখিব পাৰোঁ বা মই লিখোঁ বনাচ হৈ থাকিব, সেইটোকে কৈছিলোঁ মই। সেইটোকে অকণমান ব্যাখ্যাৰ পৰিণতিত গৈ সম্ভৱতঃ শেষ উপন্যাস হ'ল। যিয়ে নহওক, শ্ৰোতা দৰ্শক, ৰীতা চৌধুৰীৰ সৈতে আকৌ কথা পাতিম, আৰু কথা পাতিম, সাহিত্যৰ কথা পাতিম, উপন্যাসৰ কথা পাতিম আৰু অসমৰ সামগ্ৰিকভাৱে সাহিত্য জগতৰ বহু কথা পাতিম। কিন্তু লৈছোঁ এটা চমু বাণিজ্যিক বিৰতি, আপোনালোকে চাই থাকক চক্ৰবেহু।